গুড মৰ্ণিং ষ্টুডেণ্টছ, আগৰ ক্লাছত মই ঠোৰা কাউৰী আৰু টিপচি চৰাই পাঠটোৰ কিছু অংশ পঢ়ুৱাই দিছিলোঁ। আজি পাঠৰ বাকী অংশ পঢ়োৱাৰ পূৰ্বে মই পূৰ্বৰ ক্লাছৰ অলপ চমু আভাস দিব বিচাৰিছোঁ। তোমালোকে পাইছিলা যে এটা ঠোৰা কাউৰী আৰু টিপচি চৰায়ে সখী বান্ধিছিল, কিন্তু কাউৰীৰ বন্ধুত্ব নিখুঁত নাছিল। তেওঁ টিপচি চৰায়ক এটা সুযোগ পাই খোৱাৰ ষড়যন্ত্ৰ কৰিছিল, আৰু সেই ষড়যন্ত্ৰৰ উমান পাই টিপচি চৰায়েও এটা বুদ্ধি সাজিছিল। সেই মৰ্মে ঠোৰা কাউৰীয়ে খাগৰ, কুমাৰ আৰু মাটিৰ ওচৰলৈ সহায় বিচাৰি যোৱাৰ কথা ইতিমধ্যে তোমালোকে পাঠটোত পালা। আৰু কোনে কি উত্তৰ দিলে সেয়াও গম পালা। এতিয়া মই পাঠৰ বাকী অংশ বুজাই দিম। মাটিয়ে উত্তৰ দিলে, মই নিজে কেনেকৈ দিম? যদি কিবা উপায়েৰে খান্দি নিব পাৰা নিয়া। তেতিয়া কাউৰীয়ে ভাবিলে যে খন্তি এখন হ'লেই দেখোন কাম সমাধা হয়। এইবুলি কাউৰীয়ে এইবাৰ কমাৰৰ ওচৰ চাপিল। বাহিৰৰ পৰা কাউৰীয়ে কমাৰক মাত লগালে, কমাৰ ককাই, কমাৰ ককাই, ঘৰত আছেনে? কমাৰে উত্তৰ দিলে, আছোঁ। কাউৰী ভাই, কি সকামত বা আহিলা? কাউৰীয়ে ক'লে, দে সন্তি, খান্দো মাটি, দিওঁ কুমাৰক গঢ়ক ঘটি, তোলো পানী, পখালো ঠোঁট, ভোজন কৰোঁ টিপচি গোট। এইবাৰ মাটিয়ে উত্তৰ দিলে যে যদি তুমি নিজে খান্দি নিব পাৰা তেনেহ'লে নিয়া। মাটিৰ কথা শুনি কাউৰীয়ে ভাবিলে, এখন খন্তি যদি হয় তেতিয়াহ'লে মোৰ কামটো সমাধা হ'ব। আৰু সেয়েহে কাউৰীয়ে কমাৰৰ ওচৰলৈ গৈ খন্তি বিচাৰিলে আৰু ক'লে যে, দে খন্তি, খান্দো মাটি, অৰ্থাৎ খন্তিখনেৰে মাটি খান্দো আৰু সেই মাটি নি মই কুমাৰক দিওঁ। কুমাৰে মোক খটি অথবা টেকেলি গঢ়ি দিব আৰু সেই টেকেলিত মই পানী তুলি মোৰ ঠোঁটটো পখালি টিপচিক ভোজন কৰোঁ। কমাৰে ক'লে, মোৰ জুইকুৰা নুমাই গ'ল, যদি অলপ জুই আনি দিব পাৰা তেন্তে মই এতিয়াই খন্তি এখন গঢ়ি দিব পাৰোঁ। এইবাৰ আকৌ কমাৰে ক'লে যে তেওঁৰ জুইকুৰা নুমাই গৈছে, গতিকে কাউৰীয়ে যদি ক'ৰবাৰ পৰা একুৰা জুই আনি দিব পাৰে তেনেহ'লে কমাৰে এতিয়াই এখন খন্তি গঢ়ি দিব। কাউৰীয়ে কমাৰৰ কথা শুনি চাৰিওফালে চাই দেখিলে যে সাগৰৰ সিপাৰে এঠাইত ধোঁৱা ওলাইছে। সি উৰি গৈ সিপাৰ পাই এজনী বুঢ়ীয়ে ধান সিজাই থকা দেখিলে। বুঢ়ীৰ ওচৰ চাপি কাউৰীয়ে ক'লে, আই, মোক অলপ জুই দিব পাৰানে? বুঢ়ীয়ে উত্তৰ দিলে, কিহতকৈ দিম? কাউৰীয়ে ক'লে, মোৰ ডৌকাৰ ভিতৰতে বান্ধি দিয়া। বুঢ়ীয়ে তাকেই কৰিলে। কাউৰীয়ে জোৰ আঙঠাৰ টোপোলাটো ডৌকাত বান্ধি সাগৰৰ ওপৰেদি উৰি থাকোঁতে তাত বতাহ লাগি জ্বলি উঠিল। ডৌকা পুৰি গ'লত সি মাছ সাগৰত পৰি মৰি থাকিল। ইফালে টিপচি চৰায়ে মনে মনে কাউৰীৰ পিছে পিছে আহি আগৰ পৰা গুৰিলৈকে আটাইবোৰ লক্ষ্য কৰি আছিল। শেষত কাউৰীৰ এনে মৃত্যু দেখি সি সন্তোষ পাই এজোপা
গছৰ ডালৰ পৰা উৰি আন এজোপা গছৰ ডালত পৰিলগৈ। আৰু মোৰ কাপোৰ কানি কলা হলত ময়ো গুচি আহিলোঁ। এইবাৰ কাউৰীয়ে কমাৰৰ কথা শুনি জুই বিচাৰিবলৈ ধৰিলে। এনেতে কাউৰীয়ে দেখিলে যে সাগৰৰ সিপাৰে ধোঁৱা ওলাই আছে, আৰু উৰি গৈ দেখিলে যে সাগৰৰ সিপাৰে এজনী বুঢ়ীয়ে ধান সিজাই আছে। কাউৰীয়ে বুঢ়ীৰ ওচৰলৈ গৈ জুই বিচৰাত বুঢ়ীয়ে ক'লে, মই জুইকুৰা কিহত দিম? তেতিয়া কাউৰীয়ে ক'লে যে, মোৰ ডৌকাতে বান্ধি দিয়া। অৰ্থাৎ কাউৰী ইমানেই মূৰ্খ আছিল যে তেওঁ নিজৰ ডৌকাতে জুইকুৰা বান্ধি দিবলৈ ক'লে। সেইমতে বুঢ়ীয়েও কাউৰীৰ ডৌকাতে জুইকুৰা বান্ধি দিলে। এনেতে কাউৰীয়ে সাগৰৰ ওপৰেদি উৰি আহোঁতে বতাহ লাগি সেই আঙঠাৰ পৰা জুই জ্বলি উঠিল, আৰু কাউৰী জ্বলি মৰি থাকিলে। এই আটাইবোৰ কথা বা আটাইবোৰ কাৰ্য টিপচী চৰায়ে লক্ষ্য কৰি আছিল, কাৰণ টিপচী চৰায়ে কাউৰীৰ পিছে পিছে ঘূৰি ফুৰিছিল। শেষত কাউৰীৰ মৃত্যু দেখি টিপচী চৰায়ে মনত বৰ সন্তোষ পালে। ঢেকীয়াই মেলিলে ঠোৰ, মোৰ কথাৰ পৰিল ওৰ। ঢেকীয়াই মেলিলে ঠোৰ, মোৰ কথাৰ পৰিল ওৰ। এই কথাখিনিৰ অৰ্থ হৈছে, ঠোৰমাৰে হৈছে দীঘলীয়া আৰু মেৰ খাই থকা কোমল পাত, আৰু ওৰ মানে হৈছে অন্ত বা শেষ। অৰ্থাৎ ইয়াতে লেখকে ক'ব বিচাৰিছে, যিহেতু গদ্যটোৰ সমাপ্তি ঘটিল, এতিয়া আৰু একো ক'বলগীয়া নাই। থেংক ইউ।